MLA MP নহয় দলৰ হৈতে মিত্ৰতা কৰিছে কংগ্ৰেছে সে তেওঁলোকৰ জিকিতা দলৰ দেখি বিধানসভায়ে হওক ৰাজ্যসভায়ে হওক বা লোকসভায়ে তেওঁলোকৰ সদস্য সংখ্যা জিৰো তাৰ মানে ৰাজ্যত তেওঁলোকৰ এক্সেপ্টেন্স নাই গ্ৰহণযোগ্যতা নাই শাসকীয় বিজেপিক পৰাভূত কৰিবলৈ অসমত কংগ্ৰেছৰ নেতৃত্বত একত্ৰিত হোৱা বিৰোধী ঐক্যমঞ্চৰ নেতৃত্ব দিল্লীলৈ ৰাওনা হোৱাৰ পিছতে এতিয়া সৰব হৈ উঠিছে শাসকীয় বিজেপি একে সময়তে সৰব হৈ পৰিছে বিৰোধী ঐক্যমঞ্চত স্থান নোপোৱা বদৰুদ্দিন আজমলৰ AIUDF দিল্লীগামী বিৰোধী ঐক্যমঞ্চক সমালোচনা কৰি AIUDF নেতা আমিনুল ইছলামে কৰিলে তীৰ্যক মন্তব্য জাস্ট এটা শ্ব' কৰিবৰ কাৰণে নাটক এটা কৰিবৰ কাৰণে কংগ্ৰেছে কৰি আছে যদি দিল্লীত একেলগ হৈছে এটা ইউনিটি দেখাইছে যিবিলাকৰ দল মানে সংগঠন নাই কিবা নাই ভোট নাই অজিত ভূঞা একদম এক নম্বৰ লাইনত থিয় হৈ আছে ভোট আছে জানো ভোটটো নাই আৰু বাকী যিবিলাক পাৰ্টি আছে সেইবিলাকৰ ভোট আছে নেকি কমিটি আছে নেকি গ্ৰাউণ্ডত কোনদিন ইলেকশ্যন খেলিছে নেকি AIUDFৰ বিধায়ক আমিনুল ইছলামৰ দাবী বিজেপিয়ে বদৰুদ্দিন আজমল আৰু AIUDFক ধ্বংস কৰিবলৈ বিচাৰিছে একেই টাৰ্গেট কংগ্ৰেছৰো কংগ্ৰেছে সকলোকে লৈ এই কথাটো যে মাইনৰিটি বেল্টত মৰণা বদৰুদ্দিন আজমলক হেক কৰিবৰ কাৰণে গোটেইখিনি মিলি জইণ্টলি যদি কৈ মৰণা বদৰুদ্দিন আজমল চাহাবক বা AIUDFক যদি মাইনৰিটি চকুত বেয়া বনাব পাৰে তেতিয়াহ'লে তেখেতক সোমাব পাৰিব একচাইডে ৰাজত্ব কৰিব পাৰিব সেই স্বাৰ্থত তেখেতসকলে বদৰুদ্দিন আজমল চাহাব আৰু AIUDFক টাৰ্গেট কৰি লৈছে আৰু বিজেপিৰ বি টিম সজাব পাৰিলে তেখেতসকলৰ কাৰণে তাত গেম খেলাৰ ফিল্ডটো ধুনীয়া হৈ যায় বিৰোধী নেতৃত্বৰ সৈতে দিল্লীলৈ যোৱা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈকো কটাক্ষ কৰিবলৈ নেৰিলে আমিনুল ইছলামে লুৰিণজ্যোতিৰ কথা আমি ইমান গুৰুত্ব সহকাৰে নাচাওঁ গোটেই অসমত পাৰ্টি দি গোটেই অসমত হুলস্থুল কৰি এটা ছিট জিকিব নোৱাৰে সেনেকুৱা পাৰ্টিক আমি মূৰত লোৱাৰ কি প্ৰয়োজন আছে আছুৰ ছাত্ৰনেতা চান্দা তোলা নেতা আছিল সেইটো বান্ধি দিয়ক হৈ গ'ল এতিয়া গৈ ইমান ডাঙৰ কৰিবলৈ কি আছে ইপিনে শাসকীয় বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াইও কংগ্ৰেছৰ নেতৃত্বত একত্ৰিত হোৱা বিৰোধী ঐক্যমঞ্চক সমালোচনা কৰি ক'লে এজনো বিধায়ক সাংসদ নোহোৱা দলক লৈ কংগ্ৰেছে মিত্ৰতা কৰিছে সেই এঘাৰটা দলৰ এটা দুটা দলক বাদ দি বাকী দলকেইটাৰ বিধানসভাতো তেওঁলোকৰ কোনো এখন আসন নাই ৰাজ্যসভাতো তেওঁলোকৰ আসন নাই বা লোকসভাতো তেওঁলোকৰ এখনো আসন নাই এটা দলে স্বীকৃতি কেতিয়া পায় যেতিয়া সেই দলটো তেওঁলোকে বিধানসভাই হওক বা লোকসভাই হওক বা ৰাজ্যসভাত প্ৰতিনিধি যেতিয়া পঠিয়াব পাৰে তেতিয়াহে গম পোৱা যায় যে সঁচাকৈ সেই দলটোক ৰাইজে একচেপ্ট কৰিছে গ্ৰহণ কৰিছে বিৰোধীয়ে যিমানেই জল্পনা কল্পনা নকৰক কিয় 2024ৰ লোকসভাৰ নিৰ্বাচনত ৰাজ্যৰ 14 আসনৰ ভিতৰত বিজেপিয়ে 12খন আসনেই দখল কৰিব বুলিও দাবী কৰিলে হেমাংগ ঠাকুৰীয়াই 2024ৰ যি নিৰ্বাচন সেই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টী আজিৰ ডেটত 12খন ছিট প্ৰায় নিশ্চিত আৰু যি দুখন ছিট বাকী থাকিব সেই দুখন ছিটতো ভাৰতীয় জনতা পাৰ্টীয়ে ভাল কেণ্ডিডেট তাত প্ৰক্ষেপ কৰি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ পক্ষত অনাৰ চেষ্টা কৰিব বলেন ভট্টাচাৰ্যৰ সৈতে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট